ইতিমধ্যে ভোটগ্রহণ সম্পূর্ণ হৈছে নাগালেন্ড মেঘালয় আৰু ত্ৰিপুৰাত আৰু ভোটগ্রহণ সমাপ্ত হোৱাৰ পাছতে এতিয়া প্ৰকাশ পাইছে এক্সিট পোল বিভিন্ন এক্সিট পোলত বিজেপিৰ জয় নিশ্চিত হৈছে তিনিওখন ৰাজ্যতে বিজেপিৰ নিৰংকুশ জয়ৰ সম্ভাৱনা টাইমস অফ ইণ্ডিয়াৰ এক্সিট পোলত বিজেপিৰ বৃহৎ জয় ত্ৰিপুৰাত 40খন আসন দিলে তৈৰ এক্সিট পোলে আৰু নাগালেণ্ডত এনডিএক দিয়া হৈছে 39খন আসন মেঘালয়ত এনপিপিক সৰ্বাধিক আসন দিয়া হৈছে এনপিপিক মেঘালয়ত 24খন আসন দিলে এক্সিট পোলত ইণ্ডিয়া টুডেৰ সমীক্ষাটো বিজেপিৰ জয় নিশ্চিত হৈছে ত্ৰিপুৰাত বিজেপিক এক্সিট পোলত 36ৰ পৰা 45খন আসন নাগালেণ্ডত ইণ্ডিয়া টুডেৰ সমীক্ষাত 38ৰ পৰা 48খন আসন বিজেপিলৈ টাইমছৰ সমীক্ষাত মেঘালয়ত এনপিপিক সৰ্বাধিক আসন দিয়া হৈছে 18ৰ পৰা 26 আসন প্ৰদান কৰা হৈছে এনপিপিক টাইমছৰ সমীক্ষাত নাগালেণ্ডত এনডিএক সৰ্বাধিক আসন বিজেপিক নাগালেণ্ডত 28ৰ পৰা 34খন আসন টাইমছৰ ত্ৰিপুৰাত বিজেপিক 29ৰ পৰা 36খন আসন টাইমছৰ জি মেট্ৰিজৰ সমীক্ষাত নাগালেণ্ডত বিজেপিৰ জয়লাভ নাগালেণ্ডত বিজেপি এনডিপিপিৰ মিত্ৰজোঁটক 35ৰ পৰা 43খন আসন ত্ৰিপুৰাত মেট্ৰিজৰ সমীক্ষাত বিজেপিক 29ৰ পৰা 36খন মেঘালয়ত এনপিপিক সৰ্বাধিক আসন মেট্ৰিজৰ 21ৰ পৰা 26খন আসন প্ৰদান মেট্ৰিজৰ সমীক্ষাত বিয়লি 5 বজালৈ মেঘালয়ত 76.27% ভোটদান নাগালেণ্ডত 84.08% ভোটদান ত্ৰিপুৰাত 16 ফেব্ৰুৱাৰীত অনুষ্ঠিত হৈছিল নিৰ্বাচন 2 মাৰ্চত ঘোষণা কৰা হ'ব মেঘালয় নাগালেণ্ডৰ ফলাফল 4 মাৰ্চত ঘোষণা কৰা হ'ব ত্ৰিপুৰাৰ নিৰ্বাচনী ফলাফল আৰু আমি এই মুহূৰ্তত দৰ্শকসকলক দেখুৱাইছোঁ টাইমছ নাওৰ এক্সিট পোলৰ অনুসৰি কেনেধৰণে তেওঁলোকে বিজেপিক আসন দিছে আমি সেই সন্দৰ্ভত দৰ্শকসকলক জনাইছোঁ ত্ৰিপুৰাত 40খন আসন দিলে টাইমছ অফ ইণ্ডিয়াৰ এক্সিট পোলত আৰু নাগালেণ্ডত এনডিক দিয়া হৈছে 39খন আসন মেঘালয়ত এনপিপিক সৰ্বাধিক আসন দিছে টাইমছ অফ ইণ্ডিয়াই আৰু ইফালে এনপিপিক মেঘালয়ত 24খন আসন দিছে এক্সিট পোলত আৰু ইফালে আমি এই মুহূৰ্তত মেট্ৰিজৰ সমীক্ষা দৰ্শকসকলক জনাব খুজিছোঁ মেট্ৰিজৰ আজি মেট্ৰিজৰ সমীক্ষাত নাগালেণ্ডত বিজেপিৰ জয় নাগালেণ্ডত বিজেপি এনডিপিপিৰ মিত্ৰজোঁটক 35ৰ পৰা 43খন আসন ত্ৰিপুৰাত মেট্ৰিজৰ সমীক্ষাত বিজেপিক 29ৰ পৰা 36খন আসন মেঘালয়ত এনপিপিক সৰ্বাধিক আসন দিছে মেট্ৰিজে আৰু ইফালে 21ৰ পৰা 26খন আসন প্ৰদান মেট্ৰিজৰ সমীক্ষাত বিয়লি 5 বজালৈ মেঘালয়ত 76.27% ভোটদান হৈছে আমি ইতিমধ্যে জনাইছোঁ আৰু মেঘালয় নাগালেণ্ড ত্ৰিপুৰাৰ ভোটগ্ৰহণ ইতিমধ্যে সমাপ্ত হৈছে আৰু ভোটগ্ৰহণৰ পিছতে এক্সিট পোল প্ৰকাশ পাইছে আমি সেই সন্দৰ্ভত দৰ্শকসকলক জনাইছোঁ বিভিন্ন এক্সিট পোলত বিজেপিৰ জয় নিশ্চিত টাইমছ অফ ইণ্ডিয়াৰ এক্সিট পোলত বিজেপিৰ বৃহৎ জয় ত্ৰিপুৰাত 40খন আসন দিলে টাইমছ অফ ইণ্ডিয়াৰ এক্সিট পোলে নাগালেণ্ডত এনডিএক দিয়া হৈছে 39খন আসন মেঘালয়ত এনপিপিক সৰ্বাধিক আসন দিছে টাইমছ অফ ইণ্ডিয়াই এনপিপিক মেঘালয়ত 24খন আসন দিলে এক্সিট পোলত ইণ্ডিয়া টুডেৰ সমীক্ষাও আমি দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ ইণ্ডিয়া টুডেৰ সমীক্ষাটো বিজেপিৰ জয় নিশ্চিত ত্ৰিপুৰাত বিজেপিক এক্সিট পোলত 36ৰ পৰা 45খন আসন আৰু ইফালে নাগালেণ্ডত ইণ্ডিয়া টুডেৰ সমীক্ষাত 38ৰ পৰা 48খন আসন বিজেপিলৈ টাইমছৰ সমীক্ষাত মেঘালয়ত এনপিপিক সৰ্বাধিক আসন দিয়া হৈছে দেখাইছোঁ আৰু ইণ্ডিয়া টাইমছ অফ ইণ্ডিয়াৰ সমীক্ষাত কি ওলাইছে আমি দৰ্শকসকলক জনাইছোঁ মেঘালয়ত 69ৰ পৰা 60খন আসন বিজেপিয়ে লাভ কৰাৰ সম্ভাৱনা এনপিপিয়ে 24 বিজেপিয়ে 9 আৰু কংগ্ৰেছে 4খন আসন লাভ কৰাৰ সম্ভাৱনা আৰু অন্যান্যই 27খন আৰু ইফালে টাইমছ অফ ইণ্ডিয়াৰ নাগালেণ্ডত টাইমছ অফ ইণ্ডিয়াৰ সমীক্ষা অনুসৰি নাগালেণ্ডত 60খন আসন আৰু বিজেপিয়ে তাৰে 39খনতকৈ অধিক আসন পোৱাৰ আশংকা কৰা হৈছে সম্ভাৱনা আছে এনপিএফে 3খন কংগ্ৰেছে 2খন আৰু অন্যান্যই 15খন আৰু ত্ৰিপুৰাৰ সমীক্ষাত কি ওলাইছে আমি জনাইছোঁ ত্ৰিপুৰাত টাইমছ অফ ইণ্ডিয়াৰ সমীক্ষাত বিজেপিয়ে 40খন টিএমডিয়ে 12 আৰু চিপিআইয়ে 8খনতকৈ অধিক আৰু অন্যান্যই 1খন আসন পোৱাৰ সম্ভাৱনা আছে আৰু ইফালে মেট্ৰিজৰ সমীক্ষাত কি ওলাইছে আমি দৰ্শকসকলক জনাইছোঁ মেঘালয়ত 69খন আসনৰ নিৰ্বাচন হৈছিল আৰু তাৰ ভিতৰত এনপিপিয়ে 21ৰ পৰা 26খন পোৱাৰ সম্ভাৱনা বিজেপিয়ে 6ৰ পৰা 11খন পোৱাৰ সম্ভাৱনা টিএমচিয়ে 8ৰ পৰা 13খন পোৱাৰ সম্ভাৱনা আৰু কংগ্ৰেছে 3ৰ পৰা 6খন পোৱাৰ সম্ভাৱনা আৰু ইফালে মেট্ৰিজৰ সমীক্ষাত ত্ৰিপুৰাত কি ওলাইছে আমি সেয়াও দৰ্শকসকলক জনাব বিচাৰিছোঁ বিজেপিয়ে 29ৰ পৰা 36খন আসন পোৱাৰ সম্ভাৱনা আৰু ইফালে কংগ্ৰেছে 13ৰ পৰা 21 টিএমপিয়ে 11ৰ পৰা 16 আৰু অন্যান্য 3খন পোৱাৰ সম্ভাৱনা
আৰু মেট্ৰিকৰ সমীক্ষাত নাগালেণ্ডত বিজেপিয়ে 35ৰ পৰা 43 খন আসন পোৱাৰ সম্ভাৱনা, কংগ্ৰেছে এখনৰ পৰা 3 খনৰ ভিতৰত পোৱাৰ সম্ভাৱনা, এনপিএফে 2 খনৰ পৰা 5 খনৰ ভিতৰত পোৱাৰ সম্ভাৱনা মেট্ৰিকৰ সমীক্ষাত প্ৰকাশ পাইছে। ইফালে টাইমছৰ সমীক্ষাত মেঘালয়ত এনপিপিয়ে 8ৰ পৰা 26 খন আসন পোৱাৰ সম্ভাৱনা আৰু বিজেপিয়ে 3ৰ পৰা 6 আসন পোৱাৰ সম্ভাৱনা আৰু ইফালে কংগ্ৰেছে 2ৰ পৰা 5 খন আসন পোৱাৰ সম্ভাৱনা। এয়া হৈছে টাইমছ নাওৰ সমীক্ষাত মেঘালয়ত নিৰ্বাচনৰ পাছত টাইমছ নাওৰ এয়া সমীক্ষা। আৰু টাইমছৰ সমীক্ষাত নাগালেণ্ডত কি হ'ব এয়া আমি দৰ্শকসকলক জনাব বিচাৰিছোঁ। সমীক্ষাত কি ওলাইছে, বিজেপিয়ে 39 খনতকৈ অধিক আসন পোৱাৰ সম্ভাৱনা, এনপিএফে 4ৰ পৰা 4 খন আসন পোৱাৰ সম্ভাৱনা আৰু ইফালে অন্যান্যই 13ৰ পৰা 17 খন আসন পোৱাৰ সম্ভাৱনা। আৰু টাইমছ নাওৰ সমীক্ষাত ত্ৰিপুৰাত নিৰ্বাচনী ফলাফল কি হ'ব পাৰে সেয়াও সমীক্ষাত প্ৰকাশ পাইছে। বিজেপিয়ে 21ৰ পৰা 27 খন আৰু ইফালে টিএমপিয়ে 14 খন আৰু অন্যান্য এখন পোৱাৰ সম্ভাৱনা টাইমছ নাওৰ সমীক্ষাত সেয়া প্ৰকাশ পাইছে। আৰু ইফালে জানকী বাটৰ এক্সিট পলত বিজেপিৰ নিৰংকুশ জয়, ত্ৰিপুৰা আৰু নাগালেণ্ডত বিজেপিৰ জয়ৰ সম্ভাৱনা, মেঘালয়ত ওলমা চৰকাৰৰ সম্ভাৱনা এক্সিট পলত। ত্ৰিপুৰাত বিজেপিক 29ৰ পৰা 40 খন আসন প্ৰদান, বাও শিবিৰক 9ৰ পৰা 16 খন আসন প্ৰদান জানকী বাটৰ, টিএমপিক 10ৰ পৰা 14, অন্যান্যক 1 আসন প্ৰদান। নাগালেণ্ডত বিজেপিক 35ৰ পৰা 45 খন আসন প্ৰদান, এনপিএফক 6ৰ পৰা 10 খন, অন্যান্যক 9ৰ পৰা 15 খন আসন প্ৰদান। আমি এই মুহূৰ্তত পুনৰবাৰ জনাইছোঁ জানকী বাটৰ এক্সিট পলত কি ওলাইছে, বিজেপিৰ নিৰংকুশ জয় লাভ কৰিব বুলি জানকী বাটৰ এক্সিট পলত প্ৰকাশ পাইছে। ত্ৰিপুৰা আৰু নাগালেণ্ডত বিজেপিৰ জয়ৰ সম্ভাৱনা, মেঘালয়ত ওলমা চৰকাৰৰ সম্ভাৱনা এক্সিট পলত। ত্ৰিপুৰাত বিজেপিক 29ৰ পৰা 40 খন আসন প্ৰদান, বাও শিবিৰক 9ৰ পৰা 16 খন আসন প্ৰদান জানকী বাটৰ, টিএমপিক 10ৰ পৰা 14 খন, অন্যান্যক 1 আসন প্ৰদান। আৰু নাগালেণ্ডত বিজেপিক 35ৰ পৰা 45 খন আসন প্ৰদান, এনপিএফক 6ৰ পৰা 10 খন আসন প্ৰদান আৰু অন্যান্যক 9ৰ পৰা 15 খন আসন প্ৰদান। আমি পুনৰবাৰ জনাইছোঁ জানকী বাটৰ এক্সিট পলত বিজেপিৰ নিৰংকুশ জয়, ত্ৰিপুৰা আৰু নাগালেণ্ডত বিজেপিৰ জয়ৰ সম্ভাৱনা, মেঘালয়ত ওলমা চৰকাৰৰ সম্ভাৱনা এক্সিট পলত। ত্ৰিপুৰাত বিজেপিক 29ৰ পৰা 40 খন আসন প্ৰদান আৰু বাও শিবিৰক 9ৰ পৰা 16 খন আসন প্ৰদান জানকী বাটৰ, টিএমপিক 10ৰ পৰা 14, অন্যান্যক 1 আসন প্ৰদান। নাগালেণ্ডত বিজেপিক 35ৰ পৰা 45 খন আসন প্ৰদান, এনপিএফক 6ৰ পৰা 10 আৰু অন্যান্যক 9ৰ পৰা 15 খন আসন প্ৰদান।